নমস্কাৰ মোৰ ইউটিউব পৰিয়ালৰ সকলোকে খবৰ নিছো আপোনাৰ ভাল আজি মই আপোনাক পুনৰবাৰ মোৰ আন এটা ইনফৰমেচনেল ভিডিঅলৈ স্বাগতম জনাইছো আৰু আজি মই গৈ আছো আমাৰ সবৰে মনৰ পছন্দৰ মানে পঢ়া জীৱনটোত সকলোৰে মন থাকে সেই কলেজখনত এবাৰ হলেও পঢ়াৰ কাৰণে অৰ্থাৎ কটন বিশ্ববিদ্যালয় এনেই মই পঢ়া শুনাত ইমান এটা ভাল নহয় সেইকাৰণে কেতিয়াও মই পঢ়াৰ সৌভাগ্য নহ'ল কিন্তু আজি ভিডিঅ'ৰ খাতিৰত তাতে গৈ আছো আৰু এই ভিডিঅ'টোৰ জৰিয়তে কাট অফ কিমান লাগিব বা আপোনাৰ কোনটো ষ্ট্ৰীমত কিমান কাট অফ হ'ব সেইখিনি গোটেই গম পাব মাত্ৰ আপুনি ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব চ' এতিয়া মই আহি পালোঁ মেইন কটনৰ গেটখনৰ ওচৰত আৰু এইখনেই হৈছে মেইন গেটখন ইয়াতে মানে বহুতকেইখন গেট আছে কিন্তু এইমাত্ৰ যে দেখিলে সেইখন হৈছে ইয়াৰে মেইন গেট আৰু এই কলেজখন স্থাপিত হৈছে 1901 চনত ছাৰ হেনৰী ষ্টেটমেণ্ট কটনৰ দ্বাৰা আৰু এতিয়া মই যাই আছোঁ ভিতৰৰ ফালে আৰু এনেওতো মই প্ৰথমতে কৈছিলোঁৱে যে মই কেতিয়াও আহি পোৱা নাই তো এই দাদাজনৰ পিছে পিছে গৈ থাকোঁ ভিতৰখনৰ ফালে 2017 চনৰ পৰা এই কলেজখন কলেজৰ পৰা আপোনাৰ ইউনিভাৰ্চিটিলৈ ৰূপান্তৰ কৰা হৈছে আৰু তেতিয়াৰ পৰা ইয়াৰ এক্সামবোৰ ডাইৰেক্ট কটন ইউনিভাৰ্চিটিৰ আণ্ডাৰত হয় গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত নহয় এই যে ৱালত দেখা পাই আছে এইবিলাক হৈছে ইয়াৰে নটিছ বৰ্ড আৰু ইয়াৰে এটা ইম্পৰ্টেণ্ট কথা যে এতিয়ালৈকে যিমানবোৰ জি এছ হৈছে কটনত গোটেইবোৰৰ নাম সহকাৰে এটা ৰুমত বহুত ধুনীয়াকৈ আপোনাৰ এখন ছাইনবোৰ্ডত বনাই থৈ দিয়া আছে লগতে প্ৰিন্সিপাল ছাৰৰ ৰুমতো সেই তেতিয়াৰ পৰা যেতিয়ালৈকে 2017 চনলৈকে যিমানবোৰ প্ৰিন্সিপাল ছাৰ আছিলে গোটেইবোৰৰ ফটো সহকাৰে থোৱা আছে কিন্তু মোৰ অকণমান ভিতৰত যোৱাৰ অসুবিধা আছিল সেইকাৰণে মই একদম আপোনাক ফটোবিলাক বা পোষ্টাৰকেইখন দেখাব নোৱাৰিলোঁ এতিয়া মই ক'ব ওলাইছোঁ ইয়াৰে হাই ছেকেণ্ডাৰীৰ ছিট কেপাচিটিৰ কথা ইয়াৰে ছায়েন্সত আছে আপোনাৰ 380টা ছিট আৰু আৰ্টছৰ কাৰণে আছে 160টা ছিট আৰু আপুনি ইয়াতে ফৰ্ম ফিল আপ কৰিবৰ কাৰণে মিনিমাম 60% পাবই লাগিব সেইটো মিনিমাম বুলি কৈছোঁ কিন্তু ইয়াৰে এডমিশ্যন কাট অফ বেচিছত হয় ধৰি লওক মই 2-3 ইয়াৰৰ যদি কাট অফ ক'ব যাওঁ 80% আপুনি ধৰি ল'বই পাৰে কিন্তু বৰ্তমান সময়ত 80% যে কামত আহিব সেইটো মোৰ একদম নালাগে 85-90 আপোনাক লাগিবই এইটো হৈছে ইয়াৰে পলিটিকেল ছায়েন্সৰ ডিপাৰ্টমেণ্ট লগতে ইয়াতে এখন আছে পলিটিকেল ছায়েন্সৰে ৱাল মেগাজিন নেক্সট মই ক'বলৈ ওলাইছোঁ এতিয়া ডিগ্ৰী কোৰ্চটোৰ কথা ইয়াৰে যদি আমি আৰ্টছৰ ছেকশ্যনটোলৈকে যাওঁ তেনেহ'লে ৰেগুলাৰত আপোনাৰ টোটেল 17টা ছাবজেক্টৰ ওপৰত টোটেল 521টা ছিট আছে তাৰে লগতে আপোনাৰ যিখিনি ষ্টুডেণ্টে কটনত এইচ এছ কৰি আহে সিহঁতৰ কাৰণে 133টা ছিট ৰিজাৰ্ভ হৈ আছে যদি মই ডিটেইলছত কওঁ ইয়াতে ছাবজেক্ট আছে এন্থ্ৰপলজি আৰবী এছামিজ বেংগলী বড়ো ইকনমিক্স এডুকেশ্যন ইংলিছ হিন্দী নেক্সট আপোনাৰ হিষ্ট্ৰী মেথছ তাৰপিছত আছে ফিলছফি পলিটিকেল ছায়েন্স ছাইক'লজি সংস্কৃত ছ'চিয়লজি এইকেইটা ছাবজেক্ট আছে আৰু ইয়াতে কোটা অনুসৰি ছিটৰো ভাগ ভাগ হৈ আছে যদি আপুনি জানিব বিচাৰে তেনেহ'লে মই তলত ডেছক্ৰিপশ্যনত লিংক দি দিম কোনটো ছাবজেক্টৰ কাৰণে কিমানখিনি কাট অফ লাগিব বা কোনটো ছিট কোনটো ছাবজেক্টত কিমানখিনি ছিট কেপাচিটি আছে সেইখিনি আপুনি গম পাই যাব ঠিক তেনেদৰে ছায়েন্সৰ ছেকশ্যনতো ইয়াতে ৰেগুলাৰত টোটেল 485টা ছিট আছে 11টা ছাবজেক্টৰ ওপৰত আৰু সেইখিনি আপোনাৰ যিখিনি নন কটনিয়ান হয় তাৰ তেখেতসকলৰ কাৰণে এক্সট্ৰা কৰি কটনিয়ান যিখিনি এইচ এছ কৰি আহিছে তেওঁলোকৰ কাৰণে 122টা ছিট ৰিজাৰ্ভ কৰা আছে লগতে ইয়াতেও আৰ্টছৰ নিচিনাকৈ কোটা অনুসৰি মানে ধৰি লওক জেনেৰেল এছ চি অ' বি চি এম অ' বি চি সেই সকলোবোৰ কাষ্টৰ ছিট কাষ্টৰ কাৰণে ছিট ভাগ ভাগ কৰা হৈছে বি এছ চিৰ কাৰণে ইয়াত থকা ছাবজেক্টকেইটা হ'ল বায়'টেকনলজি বটানী কেমেষ্ট্ৰি কম্পিউটাৰ ছায়েন্স জিঅ'গ্ৰাফি জিঅ'লজি মেথমেটিক্স ফিজিক্স ষ্টেটিষ্টিক্স আৰু জুলজি এনেও বেছিভাগ এইকেইটা ছাবজেক্টে থাকে বি এছ চিত ইয়াৰ উপৰি বেলেগ ইউনিভাৰ্চিটিৰ নিচিনা এইখন ইউনিভাৰ্চিটিতো চি বি চি এছ ছিষ্টেমৰ ওপৰত বেছ কৰি ডিগ্ৰী কোৰ্ছ কৰাৰ কাৰণে ইয়াতে ব্যৱস্থা আছে ইয়াতে আৰ্টছ আৰু ছায়েন্স মিলাই 27টা ছাবজেক্টৰ ওপৰত টোটেল 1261ছিট আছে
এতিয়া আহো মই ইয়াৰে মাষ্টাৰ ডিগ্ৰীৰ কথালৈকে মাষ্টাৰ ডিগ্ৰী আপোনাৰ এন্ট্ৰেন্স হয় আৰু লগতে যদি আপুনি কটনিয়ান ষ্টুডেণ্ট হয় তাতো আপোনাৰ ছিট ৰিজাৰ্ভ হৈ থাকে মাষ্টাৰ ডিগ্ৰীৰ আৰ্টছৰ কাৰণে 18টা আৰু ছায়েন্সৰ কাৰণে 11টা ছাবজেক্টৰ ভিতৰত টোটেল 937টা ছিট কেপাচিটি ইয়াতে আছে এই মাষ্টাৰ ডিগ্ৰীৰ 937টা ছিটৰ প্ৰায় আধা ছিট কটনিয়ানৰ কাৰণে ৰিজাৰ্ভ কৰা হৈছে আৰু বাকীখিনি অপেন কেটেগৰীৰ কাৰণে খুলি দিয়া হৈছে মানে আপুনি বেলেগ কলেজৰ পৰা হ'লেও এডমিশ্যন ল'ব পাৰে এইটো হৈছে ইয়াৰে ৰেজিষ্টাৰ অফিচ য'ত কাম কাজবিলাক এডমিশ্যন ডিটেইলছৰ বিশেষ কাম কাজ ইয়াতে হৈ যায় আৰু নেক্সট মই ক'ব যাই আছোঁ ইয়াৰ উপৰিও ইয়াতে পি এইচ ডি বি চি এ ল পি জি ডিপ্ল'মাৰ কোৰ্চো আছে ইমান ডিটেইলছত যদি মই ভিডিঅ'টো বনাব যাওঁ অলৰেডি বহুত দীঘল হৈছে আৰু বহুত বেছি দীঘল হৈ যাব আৰু থুলমূলকৈ ইয়াৰে মই এডমিশ্যনৰ কাৰণে কিমানখিনি পইচা লাগিব সেইখিনি কৈ দিওঁ ফিজৰ কথা যদি ক'বৰ কাৰণে যাওঁ তেনেহ'লে পাৰ ইয়াৰ ছিষ্টেমত মই কৈ আছোঁ টোটেল বুলি নাভাবিব এম এ কোৰ্চটোৰ কাৰণে আপোনাৰ খৰচ হ'ব 4,850 টকা বি এৰ খৰচ হ'ব 4,450 টকা বি এছ চিৰ কাৰণে 4,650 টকা লগতে এম এছ চিৰ কাৰণে খৰচ হ'ব 5,650 টকা ইয়াৰ উপৰিও পি এইচ ডিৰ কাৰণে 35,200 টকামান হ'ব নেক্সট আপোনাৰ বি চি এৰ কাৰণে 37,150 টকা আৰু পি জি ডিপ্ল'মাৰ কাৰণে আপোনাৰ টোটেল খৰচ হ'ব 15,000 টকা চৰি এতিয়া মই গৈ আছোঁ কটনৰ বিখ্যাত লাইব্ৰেৰীটোৰ ফালে আৰু লাইব্ৰেৰীটোৰ নাম হৈছে ডক্টৰ সূৰ্য কুমাৰ ভূঞা পুথিভঁৰাল আৰু বেলেগ বেলেগ লাইব্ৰেৰীও আছে কিন্তু এইটো হৈছে গোটেই মানে মেইন লাইব্ৰেৰীটো এইটো বাকী ডিপাৰ্টমেণ্ট অনুযায়ী সৰু সৰু কৰি লাইব্ৰেৰী আছে তো মই এবাৰ এনেই ভিতৰত সোমাই চাইছিলোঁ আপোনালোকক দেখাবৰ কাৰণে এতিয়া মই একেবাৰে শেষত হোষ্টেলৰ কথা কওঁ যিটো ষ্টুডেণ্ট লাইফত চবেই বিৰাট থাকি কেনে ভাল পায় বা থাকিবৰ এবাৰ হ'লেও মন থাকে ইয়াতে বয়জ হোষ্টেল আছে 4খন আৰু গাৰ্লছ হোষ্টেল আছে 3খন লগতে আৰু হোষ্টেল বনাই থকা হৈছে এইখিনি কিন্তু মই অনলাইনত আপোনাৰ ইয়াৰে ৱেবছাইট চেক কৰি কেনেহে গম পাইছোঁ আৰু লগতে ইয়াতে সৰু সুৰা কৰি ওচৰত পি জিও আছে তো এতিয়া মই সেইকাৰণে পালোঁ ঘৰ আৰু মই ভাবোঁ আপুনি ভিডিঅ'টো শেষলৈকে চালে অলপ হ'লেও আপোনাৰ চাগে লাভ হ'ল আৰু যদি আপোনালোকৰ ভিডিঅ'টো চাই কেনে ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু যদি মোৰ চেনেলটোত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব কাৰণ কিয় মই আগলৈ এনেকুৱা এটা ইনফৰমেশ্যনেল ভিডিঅ' লৈ আহিম আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ কাৰণে থেংক ইউ ছ' মাছ